সন্ন্যাসীৰ জীৱন কেনেকুৱা আপুনি জানেনে? সংসাৰৰ মায়ামোহ এৰি কিয় সন্ন্যাসী হয় সাধাৰণ মানুহ? বহুতো নুবুজা সাঁথৰ আপুনি বিচাৰি পাব সন্ন্যাসীৰ জীৱনত, দেখিবলৈ পাব অন্য এক অসাধাৰণ জীৱন। সন্ন্যাসীয়ে আশ্ৰমত কি কৰিব পাৰে, কিদৰে ধন উপাৰ্জন কৰে, আজি আমি সকলো দেখুৱাম এই প্ৰতিবেদনত। যেতিয়া কামৰ হেঁচাত মুহূৰ্ততে আপুনি সকলো হেৰুৱাই পেলাই জীৱন সংগ্ৰামত সন্মুখীন হোৱা দুখ কষ্ট তিক্ততাবোৰ সহিবলৈ যেতিয়া মানসিক ভাৰসাম্য নোহোৱা হয়, তেতিয়া এবাৰ হ'লেও ভাবে চাগে কিছু শান্তি বিচাৰি হিমালয়ৰ ফালে যাওঁগৈ নেকি, সন্ন্যাসী হৈ সংসাৰৰ সকলো ত্যাগ কৰোঁ নেকি। আপুনি হয়তো পলকতে ভাবিব নোৱাৰে সন্ন্যাসীৰ জীৱন কিমান ত্যাগেৰে ভৰা, সন্ন্যাসীয়ে কিয় বিচাৰে সংসাৰৰ মায়ামোহৰ পৰা আঁতৰি ধ্যান ধাৰণাৰে এটা অসাধাৰণ জীৱন, সাধাৰণৰ পৰা অসাধাৰণ জীৱনটোক আঁকোৱালি লওঁতে কেনেকুৱা অনুভৱ হয়, জীৱনৰ কি উদ্দেশ্যত সন্ন্যাসী হয়, এয়া এক নুবুজা সাঁথৰ। আজি আমি দেখুৱাম যোৰহাট জিলাৰ ককিলামুখৰ শান্তি আশ্ৰমৰ পৰা সন্ন্যাসীসকলৰ সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন। নমস্কাৰ সুহৃদ দৰ্শক, আপুনি সংযুক্ত হৈছে আছাম ফ্লেশৰ সৈতে, মই ৰিয়া। ব্যস্ততাৰে ভৰা জীৱনত মনৰ অৱসাদসমূহ দূৰ কৰিবৰ বাবে আপুনি কিছু নিৰিবিলিৰ শান্তিৰ পৰিৱেশ এটা বিচাৰে। বহুতে মনৰ এই প্ৰশান্তিসমূহ লাভ কৰিবৰ বাবে বিচাৰে হিমালয়লৈ যাবলৈ সন্ন্যাসীৰ জীৱন যাপন কৰিবৰ বাবে। এতিয়া প্ৰশ্ন হ'ল, সন্ন্যাসীৰ জীৱন জানো ইমান সহজ? সংসাৰৰ মায়ামোহ ত্যাগ কৰি এক বিশেষ আৰু ব্যতিক্ৰমী জীৱন যাত্ৰা বিচাৰি লোৱা এই সন্ন্যাসীৰ জীৱন যাত্ৰাৰ সম্পৰ্কে কিছু কথা জানিবৰ বাবে আমি উপস্থিত হৈছোঁহি অসম বংগীয় হাৰ্ষত মত তথা শান্তি আশ্ৰমত। আমি ভিতৰৰ পৰিৱেশ দেখুৱাম এতিয়া কেনেকুৱা সন্ন্যাসীৰ জীৱন। গেৰুৱা বসন পৰিধান কৰা এওঁলোক অসম বংগীয় হাৰ্ষত মত তথা শান্তি আশ্ৰমৰ সন্ন্যাসীসকল। সংসাৰৰ মিছা বিভূতি বৈভৱৰ বিপৰীতে আশ্ৰমত ব্ৰহ্মচাৰী জীৱন যাপন কৰে এওঁলোকে সুকীয়াভাৱে। সংসাৰত দুখ সুখ পাহৰি আধ্যাত্মিকতাৰে নিজৰ জীৱনটোক ঈশ্বৰৰ সৈতে একাত্ম কৰে সেই সুশাসলৈকে। এয়া আশ্ৰমৰ মূল মন্দিৰ, য'ত পুৱা গধূলি ঈশ্বৰৰ গুণাগুণ চৰ্চা কৰি ধৰ্মৰ পাঠসমূহৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰা হয়। 1912 চনৰ অক্ষয় তৃতীয়া তিথিত নিগমানন্দ সৰস্বতীয়ে প্ৰতিষ্ঠা কৰা এই আশ্ৰমক মূল কেন্দ্ৰ হিচাপে লৈ বহু আশ্ৰম প্ৰতিষ্ঠা হৈছে। এতিয়া চাওক ব্ৰহ্মচাৰী আদৰ্শত চলা সনাতন ধৰ্মৰ শিষ্য তথা সন্ন্যাসীসকলৰ জীৱনৰ এখন সৰল প্ৰতিচ্ছবি। আমি উপস্থিত আছোঁ অসম বংগীয় হাৰ্ষত মত তথা শান্তি আশ্ৰম খ্যাত এই আশ্ৰমত। জানিবলৈ চেষ্টা কৰিম আমি আশ্ৰমৰ জীৱনৰ বিষয়ে। সকলোৱে গেৰুৱা বসন এয়া পৰিধান কৰি সন্ন্যাসৰ জীৱন যাপন বিচাৰি পাইছে। জীৱনটো এক বেলেগ এটা দিশলৈ চোৱা এই ব্যক্তিসকলৰ লগত আমি মত বিনিময় কৰিবলৈ চেষ্টা কৰিছোঁ। কেতিয়া আহিলা আশ্ৰমলৈ? আজি আমাৰ বহুত দিন হৈছে, আজি প্ৰায় 30 বছৰমান হৈ গ'ল আশ্ৰম বাস কৰা হৈ আছে। আমাৰ এই আশ্ৰমৰ এটা নিয়ম ধাৰা হৈছে এনেকুৱা, এইটো ত্যাগৰ আশ্ৰম, এইটো নিষ্কাম কৰ্মৰ মাজেদি আমাৰ এই গুৰুকৰ্ম কৰা হয়। আৰু গুৰুকৰ্মৰ নিয়ম ধাৰা মতে আমাৰ পুৱা আমি 3টাৰ পৰা আমাৰ প্ৰভাতী কীৰ্তন আৰম্ভ হয়, এইটো 1-1.5 ঘণ্টামান হয়। তাৰপিছতে আমাৰ এই পূজা অৰ্চনা আৰম্ভ হয়, পূজা আমাৰ 7টা পৰ্যন্ত হয়। তাৰপিছতে আমাৰ অলপ বেলেগ বেলেগ এই গীতা পাঠ হয়, গীতা মানে গীতা ভাগৱত এইবিলাক পাঠ চাঠ হয়। সেইটো এটা 7টা চাৰে 7টালৈকে আমাৰ প্ৰায় 8টামানলৈকে হৈ যায়। তাৰপিছতে আমাৰ ব্ৰেকফাষ্ট হয়, এইটো 8টাৰ পৰা 9টাৰ মাজতে হয়। তাৰপিছত এই আমাৰ ভাগে ভাগে ডিউটি আছে, মানে কোনোবা যি যি ডিউটি মানে এইটো ভাগ কৰা থাকে, কোনোবা মন্দিৰৰ ডিউটিত, কোনোবা আমাৰ এই গোচালাত বা বেলেগ বেলেগ আমাৰ এইফালে বাৰী চাৰিৰ চব্জি তব্জি আছে, এইবিলাকত আমাৰ ভাগে ভাগে আছে, মানুহবিলাকে কৰ্ম কৰি থাকোঁ। ইয়াতে আৰু এটা উদ্দেশ্য হৈছে আমাৰ, ইয়াতে খালি আশ্ৰম জীৱন পাৰ কৰা নহয়, ইয়াৰ মাজে আমাৰ সাধন ভজনা আছে আৰু গুৰু কৰ্ম হিচাপে এইবিলাক চব আমি নিজেই কৰি থাকোঁ। আমাৰ আশ্ৰম মানে আমি আশ্ৰমৰ মানুহ, আশ্ৰমৰ বুলি আমি কৰি থাকোঁ আৰু হয়। জীৱনৰ মায়ামোহ ত্যাগ কৰি এওঁলোকে এনেদৰে গেৰুৱা বস্ত্ৰ পিন্ধি উৰেটো জীৱন ঈশ্বৰৰ নামত কটাই আধ্যাত্মিকতাৰে এক সুকীয়া জীৱন যাপন বিচাৰি লৈছে। ইয়াত কিমান কেইজন আছে বাৰু আপোনালোকৰ? আমাৰ এতিয়া 20জন মানুহ আছোঁ এতিয়া ভকত, 20জন এতিয়া মানে বৰ্তমান 20জন উপস্থিত আছে ভকত। আমি জানিব বিচাৰিম সাধাৰণ জীৱনতকৈ আশ্ৰমৰ
সন্ন্যাসৰ জীৱন কেনেকুৱা ধৰণৰ হয়? এতিয়া সাধাৰণ জীৱন যিটো আমি ক'বলৈ বিচাৰোঁ, আমি ইয়াতে থাকি যিটো আমাৰ মেইন লক্ষ্য হ'ল ভগৱান প্ৰাপ্ত কৰা। ভগৱান প্ৰাপ্ত কৰিবলৈ হ'লে সাধাৰণ জীৱনতে থাকিলে বহুত মায়ামোহ ত্যাগ কৰিব লাগিব, কিন্তু সাধাৰণ জগততে থাকিলে সেইবোৰ নহয়। ভগৱানক পাব কিন্তু অলপ দেৰি হ'ব, যিটো এইটো সন্ন্যাসী লাইফতে যেনেকৈ সোনকালে পাব পাৰিব কিন্তু সাধাৰণ জীৱনতে এইটো নোৱাৰে, মানে অলপ দেৰি হ'ব পাব বুলি। কিন্তু সেইটো কাৰণে আমি এইটো জীৱন বাছি লৈছোঁ যেনেকৈ ভগৱানক সোনকালে পাব পাৰিম। কেতিয়াবা সাধাৰণ পৃথিৱীখনলৈ উভতি যাবলৈ মন যায় নি মায়ামোহ থকালৈ ভিতৰলৈ? নাই, এইটো জীৱনতে অহাৰ পিছত এনেকুৱা ধৰণৰ এইটো জীৱন পিছলৈ যাব বুলি কেতিয়াও ইচ্ছা যোৱা নাই বৰ্তমান এতিয়ালৈকে আমাৰ। আচলতে আমি সকলোৱে যেতিয়া খুব মনত দুখ কষ্ট অনুভৱ হয়, আমি কওঁ যে আমি সন্ন্যাসী এটা জীৱন যাপন কৰিম বুলি, য'ত নেকি কেৱল শান্তি বিচাৰি পোৱা যায়। কিন্তু এই সন্ন্যাসী জীৱনটোৰ এটা বিশেষ আৰু ব্যতিক্ৰম এটা জীৱন পন্থা আছে, য'ত নেকি সকলো সংসাৰ ত্যাগ কৰি এক আধ্যাত্মিকতাৰ মাজত এক বিশেষ এটা ধৰণে তেওঁলোকে কৰ্মত নিয়োজিত হৈ থাকিব লগা হয়। আমি পৰৱৰ্তী প্ৰতিবেদনত চাই যাম আমি তেওঁলোকৰ বিভিন্ন কাৰুকাৰ্য। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোকে সমমৰ্যাদা দিয়া হয় আশ্ৰমত। গেৰুৱা বস্ত্ৰ পৰিহিত লোকসকলৰ দৈনিক কাৰুকাৰ্যবোৰ বৰ মনোগ্ৰাহী। শৃংখলাবদ্ধতাৰে নিজৰ জীৱনটোক সজাই লৈছে তেওঁলোকে। পুৱা গধূলি ঈশ্বৰৰ ধ্যান ধাৰণাত পাৰ কৰে আৰু তাৰ পাছত আৰম্ভ হয় নিজ নিজ কৰ্মমুখী যাত্ৰাৰ। কৃষিক মূল জীৱিকা হিচাপে লৈ নৈ পাৰৰ চনপৰা মাটিত তেওঁলোকে সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে ধান আৰু বিভিন্ন শাক পাচলিৰ খেতি কৰে। অন্যহাতে গোপালন কৰিও উপাৰ্জন কৰে সন্ন্যাসীসকলে। বহু প্ৰজাতিৰ গৰু পোহপালন দি গাখীৰ বিক্ৰী কৰে আৰু এনেদৰে অতিক্ৰম কৰে জীৱনৰ জীৱিকা পথ। এই সকলোবোৰৰ মুৰব্বী হিচাপে আছে এজন মহাৰাজ, যিয়ে আশ্ৰমৰ সকলো নীতি পৰিচালনা কৰে। আশ্ৰমৰ লোকসকলৰ দৈনিক কাৰুকাৰ্যৰ বৰ মনোগ্ৰাহী। নৈ কাষৰ উবৰা মাটিত তেওঁলোকে বিভিন্ন শস্যৰ খেতি কৰে, লগতে গোপালন কৰিও তেওঁলোকে দৈনিক জীৱিকাসমূহ তাৰ পৰাই তেওঁলোকে উলিয়াই লয়। এজন আমাৰ লগত সংযুক্ত হৈছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনালোকে ইয়াত কেনেকুৱা ধৰণৰ খেতি কৰে? খেতি কৰোঁ বিলাহী, বেঙেনা, এই ওলকবি, বন্ধাকবি, ফুলকবি, উৰহি আৰু ফ্ৰেঞ্চবিন। আমি বহুত গৰু দেখিছোঁ, সেই গৰু গাখীৰসমূহ আপোনালোকে কেনেকুৱা ধৰণে আচলতে তাৰ পৰা পইচা উপাৰ্জন কৰিব পাৰে? পইচা উপাৰ্জন তিমান নহয়, এতিয়া গাখীৰ তিমান নোলায়, যেনে তেনে ওলায়, খোৱা বোৱাটো চলে, অলপ অলপ বিকে আৰু কি, আৰু বেছি নহয়। এনেদৰে এটা সহজ সৰল জীৱন যাপন কৰি আছে ইয়াৰ আশ্ৰমৰ সন্ন্যাসীসকলে। আৰু এই চাৰিওফালৰ নান্দনিক দৃশ্যটো সঁচাকৈ দেখি এক মনত প্ৰশান্তি লাভ কৰিব পৰা পৰিৱেশ এই শান্তি আশ্ৰম। আমি জানিবলৈ বিচাৰিম আশ্ৰমত আৰু কেনেকুৱা ধৰণৰ খেতি কৰে আপোনালোকে? কৈছোঁ নহয়, ধান খেতি কৰোঁ আৰু বেলেগ খেতি নাই। আলু কৰে, হয়তো মটৰ, এইবোৰ এক ক'ত বিক্ৰী কৰে? ইয়াতো বেপাৰী আহে লৈ যায় আৰু খুচুৰা বিকে। বেছিভাগ হ'ল খোৱাৰ কাৰণেই কৰিছোঁ খেতিটো। আমাৰ ইয়াত লাগে যিটো বাঢ়ে সেইটো বিক্ৰী দিওঁ। আপোনালোক ইয়াত যিমানকেইজন আছে সন্ন্যাসী, তেওঁলোকৰ উপাৰ্জন কৰা পথটো খেতিয়েই নে আৰু বেলেগ কিবা আছে? খেতি ৰাইয়ে দিয়ে আমাৰ, মানে বাহিৰৰ পৰা হেৰি হেৰি দান কোনোবা কৰে আৰু কি, সেইবিলাকেই আৰু। এনেকুৱা এটা সহজ সৰল জীৱন যাপন কৰি আছে শান্তি আশ্ৰমৰ সন্ন্যাসীসকলে। এই জীৱন বাহিৰৰ মায়ামোহৰ পৰা আঁতৰি ইয়াত কেৱল ঈশ্বৰৰ লগত এক আত্মাৰ সংমিলন কৰি, লগতে কৃষিক্ষেত্ৰৰ জৰিয়তে জীৱন নিৰ্বাহ কৰা এক সুকীয়া পৰিৱেশৰ মাজত প্ৰতিটো কোঠাত একো একোজন সন্ন্যাসীয়ে শান্তি আশ্ৰমৰ এয়া পৰিৱেশটোত শুৱনি কৰি আছে বিশেষ আৰু ব্যতিক্ৰমীভাৱে। সকলোৰে মিলনৰ তীৰ্থভূমি এই আশ্ৰমৰ সহজ সৰল পৰিৱেশত কিছু শান্তিৰে পাৰ কৰিবলৈ বহু দূৰ দূৰণিৰ পৰা লোকসকল আহে। বৰ্তমান সমগ্ৰ ভাৰততে এক পৰিচিত এই পৰ্যটন কেন্দ্ৰ বুলি ক'ব পাৰি এই স্থানক। অন্যহাতে ৰাজ্যৰ বিভিন্ন ঠাইৰ সন্ন্যাসীসকল আহে এই আশ্ৰমৰ আধ্যাত্মিকতাত বুজ যাবলৈ।
সঁচাই বহু কথা নুবুজা এক সাঁথৰ নহয়নে? যিখন সংসাৰৰ মায়ামোহত আবদ্ধ হৈ আপুনি মই নকৰিবলগীয়া কাম কৰোঁ, সেইখন সংসাৰৰ মায়াৰ পৰা আঁতৰি এক শ্ৰেণীয়ে সন্যাসীৰ সাজ পিন্ধি ঈশ্বৰৰ নামত নিজৰ জীৱন ত্যাগ কৰিছে। সঁচাই এই পৃথিৱীখনত বহুত ধৰণৰ মানুহ আছে, সন্যাসীসকলো তাৰে ভিতৰত এক বিশেষ ধৰণৰ। আপুনি চাই আছে আসাম ফ্ল্যাশ, ডিসকভার ডিভাইন।